নমস্কাৰ, পুনৰ এটি নতুন ৰেচিপিলৈ চেনেলটিলৈ স্বাগতম জনাইছোঁ। আজি নতুন জুতিৰে মাছৰ আঞ্জা বনাম। এয়া মই জাহাজী কল লৈছোঁ, আলু এটা ডাঙৰকৈ কুটি লৈছোঁ আৰু এটা বিলাহী লৈছোঁ। এইখিনি প্ৰথমতে বইল কৰি লওঁ। এয়া কুকাৰটো গেছত পাতি দিলোঁ আৰু ৰেডি কৰি ৰখা চব্জিখিনি দি দিলোঁ। এগিলাচ পানী দিছোঁ আৰু 3টা হুইচেল যোৱালৈকে ৰাখি থৈছোঁ। ইয়াতে নিমখখিনিও দি দিলোঁ। হুইচেল 3টা যোৱাৰ পাছত গেছত মই কেৰাহীখন পাতি দিছোঁ। পাতি মছলাখিনি ৰেডি কৰি লৈ দি দিলোঁ। প্ৰথমতে ফোৰণ দিছোঁ, পিঁয়াজ, কেঁচা জলকীয়া, আদা নহৰু পেষ্ট আৰু জিৰা গুড়িখিনি দি দিলোঁ। অকণমান লৰাই দিছোঁ। এক চামুচ হালধি গুড়ি দিলোঁ। আকৌ লৰাই দিছোঁ। এয়া ভজা হৈ গ'ল। এতিয়া বইল কৰি ৰখা পাচলিখিনি দি দিলোঁ। পাচলিখিনি দি অলপ সময় ভাজি লৈছোঁ। এই পাচলিখিনি মই ফুটা থকা হেতাখনেৰে দি দিছোঁ, কাৰণ পানীৰে সৈতে দিলে আঞ্জাখন খাবলৈ ভাল নালাগে, জুতিটো ইমান ভাল নহয়। এতিয়া মই পানীখিনি দি দিলোঁ। অলপ ভাজি লৈ পানীটো দিলে আঞ্জাখন খাবলৈ টেষ্টটো ভাল হয়। ইয়াতে মই গৰম পানী দিছোঁ। এগিলাচ গৰম পানী দি অলপ সময় উতলিব দিছোঁ। এয়া সুন্দৰকৈ উতলি আছে। মাছখিনি দি দিলোঁ। মাছখিনি দি ভালদৰে 5-7 মিনিটমান সময় উতলিব দিছোঁ। আঞ্জাখন হৈ গ'ল, নমাই ল'লোঁ। ভিডিঅ'টি চাই কেনে পালে কমেণ্ট কৰি জনাব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'সমূহ এনেদৰে পাই থাকিবলৈ কাষত থকা বেল আইকনটো ক্লিক কৰি দিব।